Hello students, so নতুন এটা ভিডিও তোমালোকক স্বাগতম জনালো। আজিৰ এই ভিডিওটো বিশেষকৈ আমি ফটোশ্বপৰ ওপৰত বনাইছো আৰু ইয়াতে বিশেষকৈ আমি কথা পাতিম কেনেকৈ আমি ৰেডটনটো ৰিমুভ কৰিব লাগে। ইয়াৰ আগতে মই বনাইছিলো আৰু তাৰ পিছত বহুজনে মোক মেইল কৰিছে আৰু মেইলত গম পাইছো যে ৰেডটনৰ কনসেপ্টটো এতিয়াও ক্লিয়াৰ হোৱা নাই, যাৰ কাৰণে মই ফটোখনৰ তোমালোকক ৰেডটনৰ যেটো কনসেপ্ট সেইটো মই ক্লিয়াৰ কৰি দিম। আৰু লগতে যেহেতু আজি সফটওয়্যাৰটো মই Adobe Photoshop CC ব্যৱহাৰ কৰি আছো, গতিকে তাৰ কাৰণে তাত আমি সাম কেনেকৈ আমি সিলেক্ট কৰিব পাৰোঁ। প্ৰথমতে আমি ডুপ্লিকেট কৰি ললো ফটোখনৰ। সেইটো হৈছে কন্ট্ৰল জে। তোমালোকে যদি অৰিজিনাল যেটো ব্যাকগ্ৰাউণ্ড ফটোখন লোৱাৰ পিছত তাত এটা অপচন আহে, সেই অপচনটোত যদি কন্ট্ৰল জে প্ৰেছ কৰি দিয়া বা ক্লিক কৰা তেতিয়াহ'লে ফটোখন ডুপ্লিকেট হৈ যায়। তাৰপিছত ইয়াতে ইমেজত যোৱাৰ পিছত ইয়াতে লেভেলত মই গৈছোঁ আৰু লেভেলত চোৱা ৰেডটো মই বঢ়াই লৈছোঁ, মানে মেইন যেটো পইণ্ট। গ্ৰীণত যাই তাত চাইছোঁ আৰু ব্লুত যাই মই এইটো অকণমান ব্লু লৈ লৈছোঁ। ঠিক আছে, এতিয়া মই RGBটো চেক কৰিম। RGBটো আমি মিড টনত সিলেক্ট কৰিব লাগিব, সেইটো কথা মনত ৰাখিবা তোমালোকে। ঠিক আছে, এইটো আছিলে, এইটো হৈছে এতিয়ালৈকে। এতিয়া আমি কি কৰিম, RGBটো যেটো হোৱাইট পইণ্ট সেইটো আমি মিড টনটো সিলেক্ট কৰি দিম। ইয়াৰ পৰা ৰেডটো কালাৰ নোহোৱা হৈ যাব। মিড টন সিলেক্ট কৰিম, এইটো মিড টন সিলেক্ট কৰি দিলোঁ। সিলেক্ট কৰাৰ লগে লগে তোমালোকে দেখি পালা ইয়াৰ পৰা যেটো ওপৰত এটা ৰেড কালাৰৰ লেয়াৰ আছিলে সেইটো নোহোৱা হৈ গ'ল। আগতে কি আছিলে সেইটো, এতিয়া এইটো। সো এনেকৈ আমি বিশেষকৈ ফটো এখনৰ ৰেড কালাৰটো ৰিমুভ কৰিব পাৰোঁ। বিশেষকৈ ৱেডিং ইভেণ্টছ এইবিলাকত ফটোবিলাক কেতিয়াবা ডেকোৰেশ্যনৰ কাৰণে ৰেড কালাৰটোৱে বহুত ডিষ্টাৰ্ব কৰে আৰু আমি এনেকৈ লেভেলৰ সহায়ত ৰেড কালাৰটো ৰিমুভ কৰিব পাৰোঁ। ঠিক আছে, এতিয়া চাম আমি সিলেক্ট কৰা। এনেকৈ সিলেক্ট কৰিব গ'লে পেন টুলেৰে বহুত অসুবিধা হয় কেতিয়াবা, কিন্তু পেন টুল বেষ্ট হয় সিলেকশ্যনৰ কাৰণে। কিন্তু Adobe Photoshopত সিলেকশ্যনত ইয়াতে সাবজেক্ট বুলি এটা অপশ্যন আছে, ক্লিক কৰি লৈছোঁ। দেখিবলৈ পালা গোটেইটো সিলেক্ট হৈ গৈছে। কিন্তু চোৱা ইয়াতে বহুতখিনি এৰিয়া এনেকুৱা হৈছে য'ত আমাক সিলেক্ট কৰিব নালাগে, সাবজেক্টৰ বাহিৰত সিলেক্ট হৈ গৈছে। সো সেইখিনি আমি কেনেকৈ ঠিক কৰিম তাক এতিয়া আমি চাম। লেচো টুলত যাম, লেচো টুলৰ পৰা আমি ইয়াতে জাষ্ট আমি অল্ট প্ৰেছ কৰিলে এইটো নিগেটিভ হৈ যাব। অল্ট কীবৰ্ডত তোমালোকৰ যেটো অল্ট বটন আছে ALT বুলি, সেইটো প্ৰেছ কৰিলে তুমি তাৰ পৰা কাটি দিব পাৰিবা। আৰু ঠিক একেদৰে যদি প্লাছ কৰিব বিচৰা তেতিয়াহ'লে শিফ্ট প্ৰেছ কৰিব লাগিব আৰু তাৰ পিছত তোমালোকৰ সেইটো প্লাছ হৈ যাব, অৰ্থাৎ সাবজেক্টটো সিলেক্ট হৈ যাব। ঠিক আছে, সো এনেকৈ সিলেক্ট কৰিব পাৰা। এনেকৈ আমি সিলেকশ্যন কৰি যাম। কেতিয়াবা শিফ্ট কেতিয়াবা অল্ট লাগিব, অৰ্থাৎ দুটাকে আমি বেলেঞ্চ কৰি চলিব লাগিব। আমি যেটো এজ অৰ্থাৎ এই সাবজেক্টটোৰ চাৰিওপিনে যেটো বৰ্ডাৰ এৰিয়া সেইটো সিলেক্ট কৰিবৰ কাৰণে কেতিয়াবা আমি কি সাবজেক্টৰ লগত যদি বেছিকৈ সিলেকশ্যন হৈ গৈছে সেইখিনি আমি ৰিমুভ কৰি দিব লাগিব। আৰু লগতে যদি কেতিয়াবা সিলেকশ্যন হোৱা নাই তাক সিলেক্ট কৰিবৰ কাৰণে আমি প্লাছ কৰিব লাগিব। বুজি পালা? সো এইখিনি হৈছে শ্বৰ্টকাট। মেইনলি আমি সেইটোৱে ফ'ল' কৰিব লাগিব। এতিয়া চাই যোৱা, মই এইখিনি মিউজিক দিছোঁ, তোমালোকে এইটো শুনি চোৱা আৰু ভালদৰে চাই যাবা বস্তুটো। এতিয়া চোৱা, এইটো কাটি দিছোঁ, এইটো কাটি দিওঁতে এইটো বেছি গুচি গ'ল আমাৰ। এতিয়া কেনেকৈ আমি ঠিক কৰিম? এতিয়া আমি প্লাছ কৰি লৈছোঁ। আৰু লগতে এতিয়া য'ত নালাগে আমি এইটো মাইনাছ কৰি লৈছোঁ। প্লাছ আৰু মাইনাছ কৰিবৰ কাৰণে তোমালোকক মই স্ক্ৰীনত লিখি দিছোঁ, কেনেকৈ তোমালোকে শ্বৰ্টকাটটো প্ৰেছ কৰি থাকিবা সেইটো মই লিখি দিছোঁ। তোমালোকে সেইমতে ফ'ল' কৰা আৰু এনেকৈ ছাবজেক্ট এটা তোমালোকে ভালদৰে চিলেকশ্যন কৰিব পাৰিবা। ঠিক আছে, এইটো বিশেষকৈ আমি ফ'ল' কৰিব পাৰোঁ Adobe Photoshop CCত। মই এইটো অকণমান কমপ্লেক্স ছাবজেক্ট লৈছোঁ। কেতিয়াবা যদি আমি ভালদৰে এখন বেকগ্ৰাউণ্ড থাকে তেতিয়াহ'লে আমাৰ সুবিধা হয়, আৰু সুবিধা হোৱা বেকগ্ৰাউণ্ড যিবিলাক হ'ব সেইবিলাক মই হয়তো নেক্সট ভিডিঅ' এটাত দেখাম। কিন্তু আজিৰ ভিডিঅ'টো অকণমান মই জটিল হ'বৰ কাৰণে তোমালোকক দেখাই দিছোঁ কেনেকৈ শ্বৰ্টকাটলি তোমালোকে প্লাছ আৰু মাইনাছ কৰিব পাৰা। অৰ্থাৎ ছাবজেক্টৰ যদি বাদে তোমালোকে ৰিমুভ কৰিব বিচৰা তেতিয়াহ'লে মাইনাছ, আৰু ছাবজেক্টৰ যদি বেছি চিলেকশ্যন কৰিব বিচৰা তেতিয়াহ'লে প্লাছ। চ' সেইটো শ্বৰ্টকাট মই তোমালোকক তলত দি দিছোঁ। এতিয়া এইখিনি চোৱা, এই পজিশ্যনখিনি আমি স্মুথলি মাইনাছ কৰি দিব লাগিব। সাবজেক্টত বেছি সিলেকশ্যন হৈ আছে আৰু এইটো মাইনাছ কৰি দিছোঁ।
ঠিক আছে সো এনেকৈ আমি কৰিব লাগিব এইখিনি আছে ভালদৰে তোমালোকে চাই যাবা স্মুথলি কামটো কৰিব লাগিব আৰু এটা কথা কৈ থওঁ যিবিলাকে আমাৰ চেনেলত নতুনকৈ আহিছে সেইবিলাকে প্লিজ তোমালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু যিবিলাকক প্ৰয়োজন বুলি ভাবা সিহঁতক নিশ্চয় শ্বেয়াৰ কৰিবা এনেকৈ প্লাছ মাইনাছ তোমালোকে কৰি যাব লাগিব আৰু এটা কথা কৈ থওঁ যিবিলাকে ৱেবছাইট ডিজাইনিঙৰ কোৰ্চত ইণ্টাৰেষ্ট তেতিয়াহ'লে আমাৰ যিটো প্লে লিষ্ট চলি আছে ৱেবছাইট ডিজাইনিঙৰ তাত গ'লে হ'ল তাৰ পৰা তোমালোকে ভালদৰে শিকিব পাৰিবা তাত আমি ৱেবছাইট ডিজাইনিঙৰ গোটেইখিনি কাম ষ্টাৰ্ট কৰিছোঁ অলৰেডি আমি তাত বহুতখিনি আগবাঢ়িছোঁ কেনেকৈ আমি ডমেইন ল'ব লাগে কেনেকৈ হোষ্টিং ল'ব লাগে আৰু লগতে কেনেকৈ আমি ৱৰ্ডপ্ৰেছ ইনষ্টল কৰিব লাগে তাত শিকি গৈছোঁ উইদাউট কোডিং আমি ৱেবছাইট ডিজাইনিং শিকি আছোঁ গতিকে ফটোশ্বপৰ লগতে যিবিলাকে ৱেবছাইট ডিজাইনিং শিকিব বিচাৰে আমাৰ সেইটো প্লে লিষ্টত চেক কৰিব পাৰে চ' এতিয়া এইখিনি আমি মাইনাছ কৰি দিব লাগিব কাৰণ ছাবজেক্টৰ ভিতৰত বেছি সময় আছে সেইকাৰণে আমি এইটো মাইনাছ কৰি দিম ফটোশ্বপত বিশেষকৈ চিলেকশ্যনৰ কাৰণে যদিওবা বেষ্ট পেন টুল কেতিয়াবা এনেকুৱা ধৰণৰ লেছ' টুল আৰু ছাবজেক্ট নিচিনা কিছুমান টুলে আমাক বহুতখিনি হেল্প কৰে কামটো ইজি কৰাত এইটো মই অকণমান জটিল ধৰণৰ ছাবজেক্ট এটা দেখাই আছোঁ কাৰণ ইয়াতে মই তোমালোকক দেখাব বিচাৰিছোঁ কেনেকৈ আমি জটিল কিছুমান এৰিয়াত কেনেকৈ প্লাছ আৰু মাইনাছ চিলেকশ্যন কৰি চুজ কৰিব পাৰোঁ ঠিক আছে চ' এইখিনি মই অকণমান ফাষ্ট কৰি দিছোঁ তোমালোকক এতিয়া আমাৰ প্ৰায় চিলেকশ্যন হৈ গ'ল গোটেইখিনি চিলেকশ্যন হোৱাৰ পিছত এতিয়া আমি ফটোখন বেলেগকৈ বনাব লাগে বেলেগ মানে বেকগ্ৰাউণ্ড আমি কাট কৰি দিব লাগে আৰু বেকগ্ৰাউণ্ডটো কাটিবৰ কাৰণে আমি বিশেষকৈ ইউজ কৰিম শ্বৰ্টকাট কণ্ট্ৰল জে অৰ্থাৎ এইখন ডুপ্লিকেট হৈ যাব কাট হৈ যাব মেইন যিখন ইমেজৰ পৰা সেইখন কাট হৈ বেলেগ এটা বেকগ্ৰাউণ্ডত গুচি যাব চ' এতিয়া দেখা পাইছোঁ এখন PNG হৈ গৈছে অৰ্থাৎ আমাৰ বেকগ্ৰাউণ্ড একো নাই চ' বেকগ্ৰাউণ্ড আমি যদি ল'ব বিচাৰোঁ তেতিয়াহ'লে অন্য এটা লেয়াৰ ল'ব লাগিব আৰু সেই লেয়াৰত আমি বেলেগ কালাৰ দি বা বেলেগ ইমেজ আমি লগ দিব পাৰোঁ অৰ্থাৎ এক লগ কৰিব পাৰোঁ কিন্তু তাৰ আগতে তোমালোকে চাই লোৱা এই এজবিলাকত আমি কেনেকৈ ইৰেজ কৰিব পাৰোঁ মুচি স্মুথ কৰিবৰ কাৰণে এজবিলাক তোমালোকে ইৰেজাৰৰ ব্যৱহাৰ কৰিবা ইৰেজাৰে তোমালোকে এনেকৈ মুচিবা এনেকৈ মুচিলে এইটো ছফ্ট লাগিব ইয়াৰ ফেডাৰটো ভাল হ'ব লগতে এজটো কাট যিটো পজিশ্যন সেইটো নোহোৱা হ'ব গতিকে এই বস্তুটো লক্ষ্য ৰাখিবা যাতে কাটি থকা নিচিনা নালাগে সেইকাৰণে তোমালোকে ভালদৰে এইটো চাই ল'বা যে কেনেকৈ তোমালোকে স্মুথলি কাট কৰিব পাৰা যদিওবা এইটো বেষ্ট আমাৰ পদ্ধতি নহয় কাটিবৰ কাৰণে ফটো এখন বেকগ্ৰাউণ্ড ৰিমুভ কৰিবৰ কাৰণে তথাপি কেতিয়াবা তোমালোকক এইটোৱে কামত দিব আৰু বেকগ্ৰাউণ্ডটো চেঞ্জ কৰাত যথেষ্টখিনি হেল্প কৰিব এতিয়া আমি ইমেজৰ যিটো এজ সেই এজৰ পৰা ইয়াৰ কাটিঙৰ যিটো এটা থাকি যায় ন কাটাৰ পিছত এটা এংগল নিচিনা থাকি যায় সেই এংগলটো স্মুথ কৰি ল'ব লাগিব এতিয়া অলৰেডি বহুতখিনি স্মুথ হৈছে আৰু নেক্সট যিটো আমি ক্লাছ তাতে আমি চাম গ্ৰেডিয়েণ্টৰ কথা বহুতে সেইটো গ্ৰেডিয়েণ্ট টুলৰ বিষয়ে জানে যে দুটা কালাৰ আমি কেনেকৈ মিক্স কৰিব পাৰোঁ ঠিক আছে বাৰু এইখন ফটোতে মই তোমালোকক এবাৰ দেখুৱাই দিম গ্ৰেডিয়েণ্ট আমি কেনেকৈ ল'ব পাৰোঁ প্ৰথমতে এখন আমি নতুন লেয়াৰ ল'লোঁ আৰু লেয়াৰখন লোৱাৰ পিছত আমি তাৰ ওপৰত এটা গ্ৰেডিয়েণ্ট দি চাম ঠিক আছে গ্ৰেডিয়েণ্টৰ যিটো শ্বৰ্টকাট সেইটো হৈছে জি আৰু তাৰ পৰা তোমালোকে ওপৰত যদি কিছুমান প্ৰিচেছ দিয়াই থাকে যিবিলাক আমি বেলেগ কামত ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া মই তোমালোকক দি চাম অন্য এটা ইয়াৰ পৰা যিকোনো আৰু ধৰি লৈছোঁ ইয়াৰ পৰা জাষ্ট টানি দিলে হ'ল
দুটা কালাৰ একেলগে মিক্স হৈ এখন বেকগ্ৰাউণ্ড ধুনীয়া হৈ গৈছে সো এইটো হৈছে মেইনলি বেকগ্ৰাউণ্ড গ্ৰেডিয়েণ্টৰ কাম আমি বেকগ্ৰাউণ্ডত এনেকৈ গ্ৰেডিয়েণ্ট ল'ব পাৰোঁ গ্ৰেডিয়েণ্টটো এইখন যে ফটোত বেষ্ট হ'ব এইটো নহয় জাষ্ট গ্ৰেডিয়েণ্টটো তোমালোকক নেক্সট ক্লাছত যে শিকাম সেইকাৰণে আচলতে গ্ৰেডিয়েণ্টটো দিছোঁ সো তোমালোকে বুজি পালা কেনেকৈ আমি কাট কৰিব লাগে লগতে কেনেকৈ আমি ৰেড টোনটো নোহোৱা কৰিব লাগে যদিও বা ইয়াৰ আগতে কৈছিলোঁ আজিৰ ক্লাছটোত অকণমান ভালদৰে বুজাই দিলোঁ ঠিক আছে সো অন্য এটা ক্লাছত লগ পাম বেলেগ এটা টপিকৰ ওপৰত আলোচনা কৰিম বিশেষকৈ ফটোশ্বপ আৰু ৱৰ্ডপ্ৰেছৰ যদি এনেকুৱা কণ্টিনিউৱাছ টিপছৰ ভিডিঅ' জানি থাকিব বিচৰা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ